নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ তৃতীয় অধ্যায় প্ৰাথমিক চিকিৎসা এই পাঠটো আমি আলোচনা কৰিম। তোমালোকে সন্মুখত কিতাপবোৰ মেলি লোৱা, মই আগতে পাঠটো অলপ তোমালোকক পাঠ কৰি দিছোঁ। তোমালোকে প্ৰতিটো লাইন তোমালোকে ধৰি যাবা আৰু চাই যাবা। ইয়াতে বৰ্ণনা কৰিছে যে সৰু ভায়েক ঋতুৰ সৈতে ৰুবিয়ে খেলি আছিল, হঠাৎ পিছলি পৰি ঋতুৱে ভৰিত দুখ পালে। সি বাইদেউ বাইদেউ বুলি কান্দিবলৈ ধৰিলে। ওচৰলৈ দৌৰি আহি ৰুবিয়ে দেখিলে যে ঋতুৰ ভৰিটোৰ আঁঠুৰ পৰা তেজ ওলাইছে। খন্তেকলৈ ৰুবি হতভম্ব হ'ল। সিহঁতৰ মাক দেউতাকো ঘৰত নাছিল। হঠাৎ ৰুবিৰ নিকেতনত আচাৰ্যই কোৱা কথাটোলৈ মনত পৰিল, বিপদৰ সময়ত অধৈৰ্য হ'ব নালাগে, বিপদৰ মুখামুখি হৈ তাৰ পৰা ৰক্ষা পোৱাৰহে উপায় চিন্তিব লাগে। তাই তৎক্ষণাত প্ৰাথমিক চিকিৎসা সঁজুলি থকা বাকচটো লৈ আহিল। নিজৰ হাতখন পৰিষ্কাৰকৈ ধুই তাই ভায়েকৰ আঘাত পোৱা ঠাইখিনিও পৰিষ্কাৰ পানীত কপাহ তিয়াই ধুৱাই দিলে। এটা এণ্টিছেপ্টিক মলম আঘাত পোৱা ঠাইত লগাই এখন বেণ্ডেজ কাপোৰেৰে ঠাইখিনি মেৰিয়াই বান্ধি দিলে। কিছু সময়ৰ পাছত তেজ ওলোৱা বন্ধ হ'ল যদিও ঋতুৱে কান্দিয়েই থাকিলে। ৰুবিয়ে তাক দাঙি আনি বিচনাত শুৱাই জিৰণি ল'বলৈ দিলে। যেতিয়া সিহঁতৰ মাক দেউতাক ঘৰলৈ ঘূৰি আহিল, ৰুবি আৰু ঋতুৱে গোটেই কাহিনীটো বিৱৰি ক'লে। গোটেই ঘটনাটো শুনি মাকে আচৰিত হৈ কৈ উঠিল, মই নজনাকৈয়ে মোৰ ছোৱালীজনী বহুত সজাগ হৈ উঠিছে। ৰুবিৰ সজাগতা আৰু উপস্থিত বুদ্ধিত দেউতাকো আনন্দিত হ'ল। তেওঁ ঋতুক টিটেনাছ বেজী দিয়াৰ বাবে চিকিৎসকৰ ওচৰলৈ লৈ গ'ল। পিছদিনা বান্ধি থোৱা ভৰিখনেই ঋতু নিকেতনলৈ গ'ল। খোজকাঢ়ি সি কষ্ট অনুভৱ কৰিছিল। আচাৰ্যই তাৰ বান্ধি থোৱা ভৰিটো দেখি আঘাতৰ বিষয়ে প্ৰশ্ন কৰিলে। ঋতুৱে আগদিনাৰ সমস্ত ঘটনাটো বিৱৰি ক'লে। আমাৰ জীৱনত এনেবোৰ ঘটনা প্ৰায়ে ঘটে। আমি সদায় এনেবোৰ ঘটনাৰ সন্মুখীন হ'বলৈ সাজু হৈ থাকিব লাগে, আচাৰ্যই ক'লে। বিভিন্ন কাৰণত এনে ঘটনা ঘটিব পাৰে। অসাৱধানভাৱে লৰালৰিকৈ কোনো কাম কৰিলেও এনে ঘটনা ঘটে। ঘৰ, আলি বাট, খেলপথাৰ, নিকেতন আদিত এনে ঘটনা ঘটাৰ সম্ভাৱনা বেছি। হঠাতে ঘটা এনেবোৰ ঘটনা সংঘটিত হ'লে আমাৰ তৎক্ষণাত সহায়ৰ প্ৰয়োজন হয়, আৰু এনেধৰণৰ তৎকালীনভাৱে যোগোৱা সহায়কে প্ৰাথমিক চিকিৎসা বোলে। ইয়াৰ পিছত আচাৰ্যই ছাত্ৰ ছাত্ৰীসকলক এটা কোঠালৈ লৈ গ'ল। তেওঁ প্ৰাথমিক চিকিৎসাৰ সঁজুলি থকা বাকচটো উলিয়ালে আৰু ক'লে, এই প্ৰাথমিক চিকিৎসাৰ সঁজুলি থকা বাকচটোৱে আমাৰ সৰু সুৰা দুৰ্ঘটনাত বহুতো সহায় কৰে। আমি আজি ইয়াৰ বিষয়ে কিছু কথা শিকো আহা। আৰু ছাত্ৰ ছাত্ৰীসকল, এইখিনিত প্ৰথম অৱস্থাত তোমালোকৰ ঘৰতো কেতিয়াবা মা দেউতা নথকা অৱস্থাত কেতিয়া সৰু ভাইটি ভণ্টি দৌৰা দৌৰি কৰি ফুৰিলে বা উমলি ফুৰিলে বা খেলি ফুৰিলে এনেকুৱা ঘটনা ঘটাটো স্বাভাৱিক। তোমালোকেও এই পাঠটো পোৱাৰ দৰে আমি কি কৰিম, সেই সৰু সৰু ভাইটি ভণ্টিক বা ওচৰৰ কোনোবা ল'ৰা ছোৱালী যদি তেনেকুৱা আঘাতপ্ৰাপ্ত হয় তেতিয়া আমিও তেনেকেই কিতাপত আমাক পৰামৰ্শ দিয়াৰ দৰে আমি বিপদত সহায় কৰিব লাগিব। আমি নিজে ধৈৰ্য ধৰি আমি বিপদত পৰা শিশুজনক আমি এনেকৈ বচাব লাগিব, চিকিৎসা কৰিব লাগিব। এই আমি যিধৰণৰ চিকিৎসা ইয়াত কৰাৰ কথা কৈছে এইখিনিক প্ৰাথমিক চিকিৎসা বুলি কোৱা হয়। আমি জানো যে আমি তৎক্ষণাতটো ডক্তৰৰ ওচৰলৈ আমি যাব নোৱাৰোঁ, বা আমাৰ ওচৰত যদি ডাঙৰ মানুহ নাথাকে বা মা দেউতা যদি নাথাকে
তেতিয়া আমি কি কৰিম গতিকে এই পাঠটোৰ জৰিয়তে আমি এই কথাখিনি বুজিব পাৰিম জানিব পাৰিম যে মা দেউতা নাথাকিলে বা ঘৰত ডাঙৰ মানুহ নাথাকিলে হঠাতে যদি সৰু ভাইটি ভণ্টি বা ওচৰৰ কোনোবা লগৰীয়া বন্ধু যদি এনেকুৱা সমস্যা পৰে তেতিয়া আমি কিদৰে তেওঁলোকক সহায় কৰিম বা বিপদৰ পৰা আমি ৰক্ষা কৰিব পাৰিম এই কথাখিনিয়ে তোমালোকে তাকেই বুজাইছে আৰু এগৰাকী আচাৰ্যই তোমালোকক যেনেকৈ আচাৰ্যই কিছু কথা বুজায় আচাৰ্যগৰাকীও তেওঁ ছাত্ৰ ছাত্ৰীসকলক এই বিষয়ে বা এই উদ্দেশ্যে কথাখিনি বুজাই দিছে আমি তাৎক্ষণিকভাৱে তেনেকুৱা বিপদৰ সন্মুখীন হ'লে তেনেকুৱা সমস্যাৰ সন্মুখীন হ'লে আমি কেনেকৈ প্ৰাথমিক চিকিৎসাৰ সহায়ত আমি তাৰ পৰা ৰক্ষা পাব পাৰোঁ সেই বিষয়ে আচাৰ্যগৰাকীয়ে ছাত্ৰ ছাত্ৰীৰ উদ্দেশ্যে কথাখিনি অৱগত কৰিছে তোমালোকে পাঠটো ধুনীয়াকৈ ঘৰত পঢ়িবা এতিয়া আমি প্ৰাথমিক চিকিৎসা বাকচত কি কি বস্তু আছে আৰু প্ৰাথমিক চিকিৎসা বাকচত থকা বস্তুখিনিয়ে আমাক কিদৰে সহায় কৰে সেই বিষয়ে আমি অলপ আলোচনা কৰিম প্ৰাথমিক চিকিৎসাৰ সঁজুলি থকা বাকচটোত এনে কিছুমান বস্তু থাকে যিবোৰে হঠাতে হোৱা দুৰ্ঘটনাত আমাক বহুতো সহায় কৰে সাধাৰণতে এই বাকচটোত বেণ্ডেজ কপাহ দুখন কেঁচি পটাছিয়াম পাৰমাংগেনেট এণ্টিছেপ্টিক মলম স্পিৰিট থাৰ্মোমিটাৰ ইত্যাদি থাকে তোমালোকক প্ৰশ্ন সোধে কেতিয়াবা পৰীক্ষাত যে প্ৰাথমিক চিকিৎসা বাকচত থকা সঁজুলিবোৰ কি কি লিখা তোমালোকে তেতিয়া এই কথাখিনি মনত ৰাখিব লাগিব প্ৰাথমিক চিকিৎসা দিব খোজা ব্যক্তিয়ে কিছুমান কথা সঠিকভাৱে জানিব লাগে সেই কথাবোৰ জানো আহা তোমালোকে কেতিয়াবা এনেকুৱা যদি সমস্যাত পৰি কোনোবা শিশু বা লগৰীয়া বন্ধুবৰ্গক সহায় কৰিবলগীয়া হয় তেনে আগতীয়াকৈ কিছু কথা জানি ল'ব লাগিব তাৰ বিষয়ে ইয়াত অলপ আভাস দিছে আমি সেইখিনি পঢ়ি চাওঁ আহাচোন প্ৰাথমিক চিকিৎসাৰ বাকচত কি কি সামগ্ৰী পায় তাৰ বিষয়ে সম্পূৰ্ণভাৱে জ্ঞাত হ'ব লাগিব আমি প্ৰাথমিক চিকিৎসা বাকচটোত কি কি বস্তু থাকে তাৰ পৰা আমি কি কি বস্তু প্ৰয়োজনীয় বস্তু আমি লৈ চিকিৎসা কৰিব পাৰিম সেইখিনি আমি জনাটো দৰকাৰ প্ৰাথমিক চিকিৎসা বাকচত পোৱা সঁজুলিবোৰৰ সমূহ ব্যৱহাৰো নিখুঁতভাৱে জানিব লাগে প্ৰাথমিক চিকিৎসা বাকচত যিখিনি সঁজুলি থাকে অলপ আগতে আমাক কৈ গ'ল বেণ্ডেজ বেণ্ডেজে আমি কেনেকৈ আঘাতপ্ৰাপ্ত জেগাত আমি যেনেকৈ বান্ধি দিম সেই বিষয়ে আমি জানিব লাগিব কপাহ দুখন কেঁচি পটাছিয়াম পাৰমাংগেনেটে কি কৰে সেই বিষয়ে আমি জানিব লাগিব এণ্টিছেপ্টিক মলম স্পিৰিট থাৰ্মোমিটাৰ এইবোৰ কেনেকৈ কিহত ব্যৱহাৰ কৰে সেই বিষয়ে কিন্তু আমি অৱগত হ'ব লাগিব তেতিয়াহে আমি চিকিৎসা কৰিব পাৰিম আঘাতপ্ৰাপ্ত ব্যক্তিক দেখি ভয় খাব নালাগিব অৰ্থাৎ যিকোনো পৰিস্থিতিকে চম্ভালিব পৰাকৈ মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব আমি যিসকলে তেনেকৈ চিকিৎসা প্ৰদান কৰিম বা প্ৰাথমিক চিকিৎসা আমি কৰিম সেইসকলে কিন্তু অকণমান সাহসীয়ালো হ'ব লাগিব আঁঠুৰ পৰা কাৰোবাৰ তেজ ওলালে কোনোবা ভৰিত দুখ পালে বা কিছু অংশ যদি অলপ কটা ছিঙা হয় তাকে দেখি যদি আমি নিজেও ভয় খাওঁ তেনেহ'লে আমি চিকিৎসা কৰিব পাৰিম জানো নিশ্চয় নোৱাৰিম নহয় জানো গতিকে আমি তেনেকুৱা চিকিৎসা কৰিবৰ কাৰণে আমাৰ অকণমান সাহসো থাকিব লাগিব গতিকে পৰীক্ষাত কেতিয়াবা তোমালোকক সুধিব যে প্ৰাথমিক চিকিৎসা দিব খোজা ব্যক্তিয়ে কিছুমান কথা সঠিকভাৱে জানিব লাগে এই কথাকেইটা কি কি তোমালোকে উল্লেখ কৰা তোমালোকে এই শাৰীকেইটা কাঠ পেঞ্চিলে ডাক দিয়া শিবা দেই প্ৰাথমিক চিকিৎসাৰ বাকচত কি কি সামগ্ৰী পায় তাৰ বিষয়ে সম্পূৰ্ণভাৱে জ্ঞাত হ'ব লাগিব প্ৰাথমিক চিকিৎসাৰ বাকচত পোৱা সঁজুলিবোৰৰ সঠিক ব্যৱহাৰো নিখুঁতভাৱে জানিব লাগিব আঘাতপ্ৰাপ্ত ব্যক্তি দেখি ভয় খাব নালাগিব অথবা যিকোনো পৰিস্থিতিকে চম্ভালিব পৰাকৈ মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব এইটো তোমালোকৰ ক্ষেত্ৰতে নহয় ডাঙৰ সৰু সকলো মানুহে এই কথাখিনি জানিব লাগিব আঘাতপ্ৰাপ্ত ব্যক্তিক প্ৰাথমিক চিকিৎসা প্ৰদান কৰোঁতে পলম কৰা উচিত নহয় এই কথাটো তোমালোকেও মনত ৰাখিবা কিয়নো অকণমান পলম হ'লেই গুৰুতৰ আঘাত ভয়াৱহ হৈ উঠিব পাৰে এই কথাখিনিও পৰীক্ষাত সোধে যে আঘাতপ্ৰাপ্ত ব্যক্তিজনক প্ৰাথমিক চিকিৎসা কৰোঁতে কিয় পলম কৰা অনুচিত আমি জানো যে যদি আমি অৱহেলা কৰোঁ বা আমি যদি পলমকৈ চিকিৎসা কৰিম বুলি ভাবি লওঁ
যদি দৌৰাদৌৰিকৈ চিকিৎসা নকৰোঁ কেতিয়াবা অকণমান আঘাতে কি হ'ব পাৰে, গুৰুতৰ আঘাত হৈ যাব পাৰে, তাৰ ভয়াৱহতা বেছি হ'ব পাৰে। গতিকে আমি তাৎক্ষণিকভাৱে প্ৰাথমিক চিকিৎসা দিয়াৰ প্ৰয়োজন। প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজন হোৱা বস্তু বহু ঘটনাৰ আমি সন্মুখীন মুখামুখি হওঁ। প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজন হোৱা বহু ঘটনাৰ আমি মুখামুখি হওঁ। আমি দৈনন্দিন জীৱনত বিভিন্ন ঘটনা আমাৰ সন্মুখত আমি দেখা পাওঁ। তোমালোকে কেতিয়াবা খেলি থাকিলে হঠাতে পৰা বা ভৰি হাতে দুখ পোৱা, বা কেতিয়াবা স্কুললৈ গৈ থকা অৱস্থাত বা কেতিয়াবা খোজকাঢ়ি গৈ থকা অৱস্থাতো উজুতি খায়ো ভৰি নখৰ পৰা তেজ ওলাব পাৰে, বিভিন্ন কাৰণত আমি দুখ পাব পাৰোঁ। এইবোৰ কাৰণেই প্ৰাথমিক চিকিৎসা একোখন ঘৰত প্ৰয়োজন, বা একোখন ঘৰত এই প্ৰাথমিক চিকিৎসাৰ যিখিনি প্ৰয়োজনীয় সঁজুলি বা আহিলা সেইখিনি থকাটো নিতান্ত প্ৰয়োজন। প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজন হোৱা এনে কিছু পৰিস্থিতিৰ বিষয়ে জানি লওঁ আহাচোন। কিছুমান প্ৰাথমিক চিকিৎসা বিষয়ে আমাক অৱগত কৰিছে, আমি কেনেকুৱা কেনেকুৱা সমস্যাৰ সন্মুখীন হ'লে প্ৰাথমিক চিকিৎসা ল'ব পাৰোঁ সেই বিষয়ে আমাক ইয়াৰ পাঠটোত অলপ বৰ্ণনা কৰিছে। জুই লগা বা পোৰা, কেতিয়াবা দুৰ্ভাগ্যক্ৰমে গৰম পানী বা গৰম তেল আমাৰ শৰীৰৰ কোনো অংশত পৰি যায়। সেইটোতো সচৰাচৰ মানুহৰ ঘৰত ঘটা ঘটনা। প্ৰায় আমি গৰম বস্তুত ক'ব নোৱাৰাকৈয়ে হাত লগাওঁ, এনেবোৰ ঘটনাত আমাৰ ছাল পোৰে। এনেবোৰ আকস্মিক ঘটনাত আমাৰ ছাল কিমান পুৰিব সেইটো নিৰ্ভৰ কৰিব বস্তুটো কিমান তপত বা ওপৰত তপত তাৰ ওপৰত। জ্বলা বা পোৰাৰ ক্ষেত্ৰত তৎক্ষণাত আমি কি কৰা উচিত জানানে? জ্বলিলে বা পোৰাৰ ক্ষেত্ৰত আমি তৎক্ষণাত কি কি চিকিৎসা আমি হাতত ল'ব লাগিব সেই বিষয়ে আমাক ইয়াত কিছুমান বিধি দিছে, কিছুমান নিয়ম দিছে। জ্বলা বা পোৰাৰ ক্ষেত্ৰত আমি কি কি ব্যৱস্থা হাতত ল'ম সেই বিষয়ে আমাক অৱগত কৰিছে। তোমালোকে তালিকাখনত চোৱাচোন। কৰণীয়, আমাৰ জ্বলা বা পোৰা ক্ষেত্ৰত আমি কি কি কৰণীয় কাম আছে? পুৰিলে তৎক্ষণাত ঠাণ্ডা পানী পোৰা অংশত ঢালি দিব লাগে, তোমালোকে মনত ৰাখিবা। কেতিয়াবা যদি তোমালোকৰ হাত ভৰি কিবা কাৰণত পোৰে, বা গৰম পানীয়ে পোৰক বা জুইত পোৰক বা গৰম তেনেকুৱা বস্তু যদি গাত লাগে, তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব? পোৰা অংশ তৎক্ষণাত ঠাণ্ডা পানী লগাই দিব লাগিব বা ঢালি দিব লাগিব। পুৰণি অনুভৱ হৈ থকালৈকে পানী ঢালি থাকিব লাগে। অকৰণীয়, যিটো কাম কৰিব নালাগে, পোৰা ঠাই ঘিউ বা তেল লগাব নালাগে, তোমালোকে মনত ৰাখিবা। আমাৰ কিছুমানে কিন্তু তেনেকৈ পোৰা ঠাইত হঠাতে তেল ঘঁহি দিয়ে, তাক অনুচিত বুলি কৈছে। কি কৰিব লাগিব? ঠাণ্ডা পানীহে ঢালি দিব লাগিব। পোৰা ঠাইত বৰফ অথবা পানী লগাই থাকিব লাগে। পোৰা ঠাইত বৰফ নতুবা ঠাণ্ডা পানী লগাই থাকিব লাগে। আমি হঠাতে হয়তো বৰফ নাপাবও পাৰোঁ, গতিকে ঠাণ্ডা পানী লগালেও আমি সেই জেগাৰ পৰা আমি পৰিত্ৰাণ পাম। অকৰণীয়, পোৰা ঠাইত ডাঠ কাপোৰেৰে বান্ধি বা ঢাকিব নালাগে। ডাঠ কাপোৰ বা তেনেকুৱা ডাঠ কাপোৰেৰে বান্ধিব বা ঢাকিব নালাগে। সেইকাৰণে আমাক কি কৈছে? প্ৰাথমিক চিকিৎসা বাকচত বেণ্ডেজ বা কপাহ ৰখাটো নিতান্ত প্ৰয়োজন বুলি কৈছে। আমি তেনেকুৱা জেগাত কপাহ বা বেণ্ডেজ কাপোৰেহে বান্ধিব লাগিব, ডাঠ কাপোৰে বান্ধিব নালাগে। যদি কোনো ব্যক্তিৰ কাপোৰত জুই লাগে, তেন্তে তৎক্ষণাত মজিয়াত দাগুৰি দিব লাগে। হঠাতে বা আকস্মিকভাৱে কেতিয়াবা কোনো ব্যক্তিৰ কাপোৰত যদি জুই লাগি যায়, তেতিয়া আমি কি কৰিব লাগিব? মজিয়াত তৎক্ষণাত বাগৰি দিব লাগিব। কাপোৰত জুই লগা কোনো ব্যক্তিক কম্বলেৰে মেৰাই ধৰিব নালাগে, তোমালোকে মনত ৰাখিবা। কাপোৰত জুই লগা কোনো ব্যক্তিক কম্বলেৰে মেৰাই ধৰিব দিয়া নাই, কি কৰিব দিছে? মজিয়াত বাগৰি দিবহে দিছে। পোৰা অংশ ধূলি মাকতি মহ আদিৰ পৰা আঁতৰাই ৰাখিব লাগে। সেই কথাটো আমি সকলোৱে জানোৱেই যে পোৰা অংশত ধূলি মাকতি লগাকৈ ৰাখিব নালাগে, মহ মাখি আদি পৰাকৈ ৰাখিব নালাগে। গতিকে আমি ধূলি মাকতি হ'লে তাৰ পৰা ইনফেকশ্যন হ'ব পাৰে, বা মহে সেই অংশত পৰিলে তাৰ পৰা বীজাণুবোৰ
বেলেগ খাদ্য বস্তুৰ ওপৰত দিবগৈ পাৰে বা বেলেগ মনৰ মানুহৰ গাটো এই বীজাণু বিয়পাই দিব পাৰে। গতিকে আমি সাৱধান হোৱা উচিত। লগতে কোমল কপাহী কাপোৰেৰে সেই ঠাই ঢাকি থ'ব লাগে। পুৰা অংশ কোনো কাপোৰেৰে টানকৈ বান্ধিব নালাগে। লেতেৰা কাপোৰ ব্যৱহাৰ কৰিব নালাগে, কাৰণ লেতেৰা কাপোৰত বিভিন্ন ধৰণৰ ধূলি মাকতি বা বীজাণু লাগি থাকিব পাৰে। সেইকাৰণে লেতেৰা কাপোৰ আমাক ব্যৱহাৰ কৰিব দিয়া নাই। বেছিকৈ পুৰিলে তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে। আমি যিখিনি কাম ঘৰত প্ৰাথমিক চিকিৎসা কৰিব পাৰোঁ আমি সেইখিনিলৈকে আমি প্ৰাথমিক চিকিৎসা কৰিম। তাতকৈ যদি জখম বেছি হয় বা আঘাত বেছি হয়, বেছিকৈ আঘাতপ্ৰাপ্ত হোৱা দেখা যায়, তেতিয়া আমি তৎক্ষণাত কি কৰিব লাগিব, চিকিৎসকৰ ওচৰলৈ লৈ যাব লাগিব আৰু চিকিৎসকৰ পৰামৰ্শ ল'ব লাগিব। অনভিজ্ঞ ব্যক্তিৰ ওচৰলৈ পৰামৰ্শ বিচাৰি যাব নালাগে। আমি যিকোনো নজনা ব্যক্তিৰ ওচৰলৈ গৈ যিকোনো পৰামৰ্শ যদি গ্ৰহণ কৰোঁ, তেতিয়া আমি বিপদত পৰিব পাৰোঁ। আমাৰ সমস্যা নকমি পেলাই বাহিৰ বাঢ়াৰ সম্ভাৱনাহে বেছি। গতিকে আমি সদায় অভিজ্ঞ লোকৰ ওচৰলৈ পৰামৰ্শ বিচাৰি যাব লাগে। আৰু ছাত্ৰ ছাত্ৰীসকল, আজি আমি এইখিনিলৈকে মই পঢ়ি দিছোঁ, তোমালোকে পাঠটো পঢ়িবা হ'ল। ছাত্ৰ ছাত্ৰীসকল, আজি আমাৰ সময়ো হ'ল, গতিকে আমি আজি পাঠ ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।